অকলশৰীয়া হ'ব নেকি ইজৰাইল? গাজা ষ্ট্ৰিপত ইজৰাইলে চলাই অহা নিৰৱিচ্ছিন্ন আক্ৰমণৰ পৰিপ্ৰেক্ষিতত এতিয়া ইজৰাইল অকলশৰীয়া হোৱাৰ পথত নেকি? কাৰণ ইজৰাইলক অকলশৰীয়া কৰাৰ বাবে বিভিন্ন ধৰণৰ কূট কৌশল ৰচনা কৰা হৈছে। ইজৰাইলক অকলশৰীয়া কৰিবৰ বাবে বিভিন্ন ধৰণৰ পন্থা হাতত লোৱা পৰিলক্ষিত হৈছে। ইয়াৰ উদ্যোগ গ্ৰহণ কৰিছে ইৰাণে। ইৰাণ সমৰ্থন পুষ্ট হামাছে ইজৰাইলত চলোৱা আক্ৰমণৰ পিছতে ইজৰাইলে প্ৰত্যুত্তৰত আগবঢ়াই গৈছে আক্ৰমণ। হামাছ নিষেধ কৰাৰ অভিযান চলাই গৈছে ইজৰাইলে, আৰু তেনে সময়তে ইজৰাইলক অকলশৰীয়া কৰিবৰ বাবে উঠি পৰি লাগিছে ইৰাণে। ইৰাণৰ সৰ্বোচ্চ নেতা তথা ইৰাণৰ ধৰ্মীয় নেতা আয়াতুল্লাহ আলী খোমাইনীয়ে এই কৌশল ৰচনা কৰিছে। এই কৌশল ৰচনা কৰি তেওঁ সমগ্ৰ বিশ্বৰ ইছলামিক দেশসমূহক আহ্বান জনাইছে যে ইজৰাইলৰ সৈতে সকলো ৰাজনৈতিক সম্পৰ্ক ছেদ কৰিব লাগে। ইয়াৰ পূৰ্বেও এনেকুৱা ধৰণৰ আহ্বান জনাইছিল ইৰাণে। ইৰাণে কৈছিল যাতে ইজৰাইললৈ ইন্ধনকে ধৰি সকলো অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান বন্ধ কৰি ইজৰাইলক অকলশৰীয়া কৰি তুলিব লাগে। অৱশ্যে এই ক্ষেত্ৰত শেহতীয়াকৈ ছৌদি আৰৱত অনুষ্ঠিত হোৱা ইছলামিক আৰু আৰৱ দ্বিপাক্ষিক বৈঠকত বা যৌথ সন্মিলনত এই কথা অগ্ৰাহ্য কৰিছিল ছৌদি আৰৱে। ছৌদি আৰৱত অনুষ্ঠিত হৈছিল ইছলামিক আৰু আৰৱ দেশসমূহৰ যৌথ সন্মিলন, আৰু সেই সন্মিলনতে ইৰাণে আগবঢ়োৱা এই প্ৰস্তাৱক অগ্ৰাহ্য কৰিছিল ছৌদি আৰৱে। কিন্তু এতিয়া ইন্ধন বা অত্যাৱশ্যকীয় সামগ্ৰীৰ যোগান বন্ধ কৰি নহয়, এতিয়া সকলো ফালৰ পৰা ৰাজনৈতিক সম্পৰ্ক ছেদ কৰিবৰ বাবে আয়াতুল্লাহ আলী খোমাইনীয়ে সমগ্ৰ ইছলামিক দেশসমূহক, বিশ্বৰ সকলো ইছলামিক দেশলৈ এই আহ্বান জনাই ইজৰাইলক অকলশৰীয়া কৰি ইজৰাইলক একিকোণী দিয়াৰ বাবে এতিয়া উঠি পৰি লগা পৰিলক্ষিত হৈছে। গাজাত হামাছৰ বিৰুদ্ধে জোৰদাৰ যুদ্ধ অব্যাহত থকাৰ সময়তেই ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খোমাইনীয়ে এনেদৰেই মুছলিম দেশবোৰলৈ জনাইছে এই গুৰুত্বপূৰ্ণ আহ্বান। পেলেষ্টাইনৰ সাধাৰণ লোকৰ প্ৰাণ লোৱা ইজৰাইলৰ সৈতে সকলো ধৰণৰ ৰাজনৈতিক সম্পৰ্ক ছিন্ন কৰিবলৈ তেওঁ মুছলমান দেশবোৰক আহ্বান জনাইছে। একেবাৰে সম্পৰ্ক ছিন্ন নকৰিলেও সাময়িকভাৱে সম্পৰ্ক ছিন্ন কৰি ইজৰাইলক একিকোণী দিবলৈ তেওঁ আহ্বান জনায়। মুছলমান দেশবোৰে এনেদৰে ৰাজনৈতিক সম্পৰ্ক ছিন্ন কৰি ইজৰাইলক অকলশৰীয়া কৰিলেহে ইজৰাইলে বুজি পাব নিজৰ অৱস্থাৰ কথা, আৰু সেইবাবেই এনেকুৱা ধৰণৰ এটা আহ্বান আগবঢ়াইছে ধৰ্মীয় গুৰু, ধৰ্মীয় নেতা আয়াতুল্লাহ আলী খোমাইনীয়ে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে ইয়াৰ পূৰ্বেও আয়াতুল্লাহ আলী খোমাইনীয়ে মুছলিম দেশবোৰক আহ্বান জনাইছিল ইজৰাইলক বহিষ্কাৰ কৰিবলৈ, লগতে ইজৰাইললৈ প্ৰেৰণ কৰা তেলসহ আন আন জৰুৰী সামগ্ৰী যোগান বন্ধ কৰিবলৈও আহ্বান জনাইছিল। কিন্তু ইৰাণৰ সৰ্বোচ্চ নেতাজনৰ এই চেষ্টা ব্যৰ্থ হৈছিল, আৰু সেয়েহে এতিয়া ইৰাণে সাময়িকভাৱে, স্থায়ীভাৱে নহ'লেও সাময়িকভাৱে ইজৰাইলৰ সৈতে ৰাজনৈতিক সম্পৰ্ক ছেদ কৰিবৰ বাবে এই দাবী জনাইছে, এই আহ্বান জনাইছে। গতিকে আয়াতুল্লাহ আলী খোমাইনীৰ এই আহ্বানৰ প্ৰতি কেনেদৰে সঁহাৰি জনাই ইছলামিক দেশসমূহে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু ইজৰাইলৰ বিৰুদ্ধে ইছলামিক শক্তিসমূহ শেহতীয়াকৈ একগোট হৈ ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি গৈছে। ইৰাণে বাৰে বাৰে যুদ্ধৰ ঘোষণা কৰি গৈছে বা সকীয়াই গৈছে, আওপকীয়াকৈ হিজবুল্লাহক সমৰ্থন আগবঢ়াই গৈছে, হিজবুল্লাহক সকলো সহায় সহযোগিতা আগবঢ়াই গৈছে। ঠিক তেনেদৰে ইয়েমেনৰ হুথি সন্ত্ৰাসবাদী গোটকো ইৰাণে সমৰ্থন আগবঢ়াই গৈছে, আৰু যাৰ বাবে হুথিয়ে শেহতীয়াকৈ কেইবাটাও বিক্ষিপ্ত ঘটনা সংঘটিত কৰিছে। ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠনটোৱে শেহতীয়াকৈ এখন জাহাজ হাইজেক কৰিছে, এখন মালবাহী জাহাজ, আমেৰিকা জাপানৰ এখন মালবাহী জাহাজ লোহিত সাগৰত হাইজেক কৰি এক তোলপা লগোৱা পৰিলক্ষিত হৈছে। মধ্যপ্ৰাচ্যত অশান্তি বিয়পোৱা পৰিলক্ষিত হৈছে। কেৱল হাইজেক কৰাই নহয়, 25 গৰাকী লোকক আনকি বন্দী কৰি ৰাখিছে হুথি সন্ত্ৰাসবাদীয়ে। এয়া ইৰাণৰ সমৰ্থনত হৈ আছে, এই অভিযোগ আমেৰিকাই বাৰে বাৰে কৈ আহিছে। ইৰাণক সকীয়াই আহিছে আমেৰিকাই যাতে কোনো প্ৰকাৰে এই যুদ্ধত মূৰ নুগুজায় ইৰাণে, এই যুদ্ধত যাতে কোনো প্ৰকাৰে হস্তক্ষেপ নকৰে ইৰাণে, এনেদৰে আমেৰিকাই সকীয়াই আহিছে। আৰু তেনেস্থলত আমেৰিকা জাপানৰ মালবাহী জাহাজ
ইয়েমেনৰ সন্ত্ৰাসবাদী সংগঠন হুথিয়ে লোহিত সাগৰত জব্দ কৰি হাইজেক কৰি 25 গৰাকী ক্ৰু মেম্বাৰক বন্দী কৰা বিষয়টোৱে পুনৰ অশান্ত কৰি তুলিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি। আহিছো গাজা ষ্ট্ৰীপৰ খবৰলৈ। গাজা ষ্ট্ৰীপ বিধ্বস্ত হৈছে। গাজা ষ্ট্ৰীপৰ কথা নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। কি উত্তৰ গাজা, কি দক্ষিণ গাজা, কি শৰণাৰ্থী শিবিৰ, কি বিদ্যালয়, কি হস্পিটেল, কি এম্বুলেঞ্চ, একো সাৰি যোৱা নাই ইজৰাইল ডিফেন্স ফৰ্চৰ পৰা। ইজৰাইল ডিফেন্স ফৰ্চে হামাছ ধ্বংস কৰিবৰ বাবে অভিযান চলাই গৈছে। তাৰ মাজতে এদিন 241 গৰাকী পণবন্দীৰ মুক্তিও এই মুহূৰ্তত অনিশ্চয়তাৰ মাজত বাৰে বাৰে সোমাই পৰিছে। ইজৰাইলে দাবী কৰিছে যে কোন স্থানত পণবন্দীসকলক ৰখা হৈছে সেই স্থান ইতিমধ্যে নিশ্চিত কৰিছে আৰু সেই অনুসৰি বিভিন্ন শৰণাৰ্থী শিবিৰত আক্ৰমণ চলাইছে। বিভিন্ন অট্টালিকা, যি অট্টালিকাসমূহত সেই পণবন্দীসকলক ৰাখি থোৱা বুলি ইজৰাইল ডিফেন্স ফৰ্চে তথ্য লাভ কৰিছে, সেই অট্টালিকাসমূহতো আক্ৰমণ চলাইছে IDF-এ। আনহাতে যি দাবী কৰি আহিছিল, আল চিফা হস্পিটেলৰ তলত সুৰংগ আছে। আমি জনাইছিলোঁ যে 55 মিটাৰ দৈৰ্ঘ্যৰ বৃহৎ সুৰংগ, অত্যাধুনিক সুৰংগ ইতিমধ্যে IDF-এ উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে আৰু তাতেই বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু তাৰ মাজতে আল চিফা হস্পিটেলতে এগৰাকী কিশোৰীক হামাছ সন্ত্ৰাসবাদীয়ে শিৰচ্ছেদ কৰি হত্যা কৰাৰ খবৰ সদৰি কৰিছে IDF-এ। পুনৰ হামাছৰ বিৰুদ্ধে সৰব হৈ পৰিছে IDF, যি সময়ত 241 গৰাকী পণবন্দীক মুকলি কৰাৰ বাবে অভিযান চলাই আছে IDF-এ। তেনে সময়তে সেই আল চিফা হস্পিটেলতে এগৰাকী ইজৰাইলী পণবন্দী কিশোৰীক শিৰচ্ছেদ কৰি হত্যা কৰাৰ খবৰ আহিছে। ইয়াৰ পূৰ্বেও আন 2 গৰাকী পণবন্দীৰ মৃত্যু হৈছিল। শেহতীয়াকৈ এগৰাকী শিক্ষয়িত্ৰী, 65 বছৰীয়া এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল আল চিফা হস্পিটেলৰ চৌহদত। আৰু এইবাৰ এগৰাকী কিশোৰী, যাক শিৰচ্ছেদ কৰি হত্যা কৰাৰ খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে। হামাছে শিৰচ্ছেদ কৰি হত্যা কৰা বুলি দাবী কৰিছে IDF-এ। আনহাতে হামাছে এই দাবী নস্যাৎ কৰিছে। হামাছে কৈছে যে আল চিফা হস্পিটেলত IDF-এ চলোৱা গুলীচালনাত কিশোৰীগৰাকীৰ মৃত্যু হৈছে। এনেদৰে অভিযোগ প্ৰতি অভিযোগৰ মাজত সোমাই পৰিছে সমগ্ৰ বিষয় আৰু যাৰ বাবে উত্তেজনা ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইফালে ৰাষ্ট্ৰসংঘই বা আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ সংগঠনসমূহে যথেষ্ট উদ্বেগ প্ৰকাশ কৰিছে, য'ত 5,000ৰ ঘৰ অতিক্ৰম কৰিলে শিশুৰ মৃত্যুৰ ঘটনাই। গাজা ষ্ট্ৰীপত যি প্ৰায় 13,000 লোকৰ মৃত্যু হৈছে, তাৰ ভিতৰত 5,500 শিশুৰ মৃত্যুৰ খবৰে কিন্তু উদ্বিগ্ন কৰি তুলিছে আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ সংস্থাসমূহক। তেনে সময়তে ইজৰাইলক ধিক্কাৰ গৰিহণা আগবঢ়াই গৈছে আৰু তাৰ সমান্তৰালকৈ যুদ্ধবিৰতিৰ ক্ষেত্ৰত কেতিয়াও আপোচ কৰা নহয় বুলিও সকীয়াই আহিছে ইজৰাইল ডিফেন্স ফৰ্চে। আল চিফা হস্পিটেলত অচলাৱস্থা বিৰাজ কৰিছে। তাত থকা 300+ ৰোগীক এঘণ্টাৰ ভিতৰত হস্পিটেল খালী কৰাৰ নিৰ্দেশক লৈ গৰিহণাৰ সন্মুখীন হৈছে। তাৰ মাজতে 31টা নৱজাতক, প্ৰি মেচিয়ৰ বেবীক স্থানান্তৰ কৰা হৈছে ইজিপ্তলৈ। এনেকুৱা এটা পৰিস্থিতি বিৰাজ কৰি আছে আল চিফা হস্পিটেলত, য'ত 35টাকৈ টানেল এই মুহূৰ্তত উদ্ধাৰ কৰা হৈছে। 35টাকৈ টানেল, হামাছৰ 35টাকৈ টানেল উদ্ধাৰ কৰি ধ্বংস কৰিছে IDF-এ। দক্ষিণ গাজাতো সমান্তৰালভাৱে অভিযান চলি আছে। ৱেষ্ট বেংকতো হামাছৰ বিৰুদ্ধে অভিযান চলি আছে আৰু যাৰ বাবে ইজৰাইলী সেনাৰ আগ্ৰাসনত এতিয়া থৰ্কাচুটি হেৰুৱাই সাধাৰণ নাগৰিকৰ মাজত থাকি যুদ্ধ চলাই গৈছে হামাছ সন্ত্ৰাসবাদী। জাবালিয়া শৰণাৰ্থী শিবিৰত শেহতীয়াকৈ পুনৰ যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, সেই শৰণাৰ্থী শিবিৰতো আনকি আশ্ৰয় লৈছে হামাছ সন্ত্ৰাসবাদীয়ে। যাতে সৰ্বসাধাৰণ নাগৰিকৰ মৃত্যু নহয়, সৰ্বসাধাৰণ নাগৰিকক যাতে টাৰ্গেট কৰিব নোৱাৰে, তাৰ বাবে সাধাৰণ লোকৰ সৈতে মিলি এতিয়া সাধাৰণ লোকৰ বেশত হামাছ সন্ত্ৰাসবাদীয়ে চলাই গৈছে যুদ্ধ। কিন্তু নাছুৰবান্দা ইজৰাইল, ইজৰাইলে আক্ৰমণ অব্যাহত ৰাখিছে, হামাছ নিষেধ কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। আজি 46 দিন, 1.5 মাহ উকলি গ'ল, 1.5 মাহৰো অতিক্ৰম কৰিলে এই যুদ্ধই, আৰু তাৰ পিছতো যুদ্ধ খাম কটাৰ কিন্তু কোনো পৰিৱেশেই এই মুহূৰ্তত গঢ় লৈ উঠা নাই। যুদ্ধ খাম কাটিবৰ বাবে বিভিন্ন মহলে বিশ্বৰ পৰা চলাই আছে চেষ্টা, কিন্তু সকলো চেষ্টাই যেন ব্যৰ্থ হৈছে। হামাছ নিষেধ কৰাৰ অভিযান চলাই গৈছে ইজৰাইলে।